হেল্ল' এভৰিৱান ৱেলকাম বেক টু মই ইউটিউব চেনেল আশা কৰিছোঁ সকলো ভালে আছে আৰু সকলো ভালে থাকক ৰাতিপুৱা উঠিয়ে চিধাই মোবাইলটো লৈ ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ যে এটা ডেইলি ব্লগ বনাওঁ বুলি কিন্তু কেতিয়া আপলোড কৰা হয় ঠিক নাছিলে আৰু সঁচাকৈ ভিডিঅ'টো কৰা মোৰ দুদিনমান হ'ল আজিহে এডিট কৰি মানে আপলোড কৰিব পাৰিছোঁ আৰু ৰাতিপুৱা গোটেই কাম বনখিনি কৰি পিনে মই আজৰি হৈ আচলতে চুলিত লগাই আছোঁ এতিয়া কণ্ডিশ্যনাৰ আচলতে মোৰ চুলিখিনি ইমান ৰাফ হৈছে অলপ দিনৰ আগত দৈ লগাইছিলোঁ তাৰপিছতো এয়া হৈ আছে সেই কণ্ডিশ্যনাৰ অলপমান লগাই ৰাখিছোঁ আৰু অলপ দেৰি পিছত ম ইয়াতে মোৰ দুটা কমেণ্ট পঢ়িছোঁ এটা ইউজাৰ এইচ কেৰ পৰা আহিছিলে আৰু এটা আহিছিলে পাপৰি মহন্ত বুলি দুয়োগৰাকীক সুধিছিলে মোৰ আচলতে ঘৰ ক'ত আৰু তেওঁলোকৰ লখিমপুৰৰে হয় মোৰ ভিডিঅ' চাই ভাল পায় বুলি কৈছিলে ছ' থেংক ইউ ছ' মাছ কমেণ্ট কৰাৰ কাৰণে মোৰ ঘৰ লখিমপুৰৰ চিয়াজুলীত অলৰেডি মই কমেণ্টত ৰিপ্লাই কৰিছোঁ তথাপিও সকলোকে জনাই মই কৈ দিছোঁ মোৰ ঘৰ লখিমপুৰ চিয়াজুলিত আচলতে চাকৰি সূত্ৰেহে আমি নগাঁৱত থাকোঁ আৰু এতিয়া মই গা পা ধুই আহি স্কীন কেয়াৰ কৰিছোঁ আৰু এই স্কীন কেয়াৰৰ ভিডিঅ'টো অলৰেডি যদি মোৰ শ্বৰ্ট শ্বৰ্ট আপলোড হৈ গৈছে আপোনালোকে যথেষ্ট মৰম দিছে প্ৰায় টুৱেলভ থাউজেণ্ড থাৰ্টিন থাউজেণ্ড মান মানুহে চাইছে তথাপিও এইটো আকৌ লং ভিডিঅ'টো দি দিছোঁ কাৰণ মই লং ভিডিঅ'ৰ কাৰণেও শ্বুট কৰিছিলোঁ আৰু কেতিয়াবা এনেকুৱা হয় যে মোৰ শ্বৰ্টছ চোৱা সকলে লং ভিউ না ভিডিঅ' নাচায় আৰু লং ভিডিঅ' চোৱা হ'লে শ্বৰ্টছ নাচায় মানে খুব কম ছাবস্ক্ৰাইবাৰহে আছে বা কম ভিউৱাৰ্ছ আছে যিসকলে দুয়োটা ভিডিঅ' চাই সেয়েহে দুইটাতে দিবলগীয়া হৈ যায় কিছুমান বস্তু আৰু আপোনালোকে অলৰেডি দেখিয়ে আহিছে যে মোৰ দুটা ফেচৱাছ দেখুৱালে এটা ল'ৰাছৰ এটা চিম্পলাৰ আজি মই চিম্পলটোৰে মুখ ধুইছোঁ মানে দুয়োটা যেতিয়া থাকে বাথৰুমত যোনটো সুবিধা হয় সেইটোকে লগাই লওঁ আৰু স্কিন কেয়াৰখিনি দেখুৱাবলৈ আছে কাৰণেহে আচলতে গা পা ধোৱাৰ পিছত মই মুখৰ ফেচৱাছ কৰিছোঁ মানে মুখখন তেতিয়াহে ৱাছ কৰিছোঁ তাৰপিছত মই সদায় কোৱাৰ দৰে কৈছোঁ মইশ্বৰাইজাৰ লগাইছোঁ ছেটাফিলৰ আৰু প্লামৰ এটা ছানস্ক্ৰীণ ছানস্ক্ৰীণ মই ঘৰত থাকিলেও লগাওঁ বা ওলাই গ'লে বা স্কুল গ'লেও লগাওঁ তাৰপিছতে লগাইছোঁ ব্লাড অৰেঞ্জৰ লিপ বাম খুব ভাল পাইছিলোঁ লিপ বামটো আৰু মই এগৰাকী পৰাই ৰিক'মেণ্ডেড ভিডিঅ'ৰ পৰা চাই মানে মই লৈছিলোঁ এইটো খুব বেছি ভাল পাইছোঁ তাৰপিছতে এয়া চুলিখিনি ধুই আহিছিলোঁ যিহেতুকে আৰু তেতিয়া মই এয়া লগাইছোঁ চেৰাম হেয়াৰ চেৰাম চেৰামটো লগোৱাটো প্ৰয়োজন আচলতে চুলিত খুব ভাল হয় চেৰাম লগোৱা আৰু তাৰপিছতে মই লগাবলৈ লৈছোঁ মেইন প্ৰসাধন হিচাপে আমাৰ সেন্দুৰকণ যিহেতুকে আমি বিয়া হোৱা মানে মহিলাৰ আমাৰ মেইন প্ৰসাধন হৈ যায় হিন্দু ধৰ্মৰ মতে আচলতে যিসকল আমি হিন্দুৰ মান হিন্দু ধৰ্মৰ মানুহ সেইসকলৰ আচলতে মেইন বস্তুটোৱে হৈ যায় সেন্দুৰখিনি আৰু সেয়া সেন্দুৰ লগালোঁ ফুট লগালোঁ সঁচাকৈও মই নিজক খুব ধুনীয়া দেখোঁ সেন্দুৰ আৰু ফুট লগোৱাৰ পিছত মানে বিয়া হোৱাৰ পিছৰ পৰা কিয় নাজানো একদম অকণমান দেৰি মোৰ মানে থাকিব নোৱাৰোঁ গা পা ধুই অহাৰ পিছত লগে লগে লগাওঁ আৰু দুটা সেন্দুৰ আছে মোৰ ইউজ কৰা কাৰণ আমি মাইকী মানুহখিনিয়ে বুজি পাম সেইটো কথা যে এনে মোৰ ওলাই যাবলগীয়া হ'লে মানে সেন্দুৰ নলগাকৈ একেবাৰে যাবলৈ বেয়া আৰু সেন্দুৰ নলগাকৈও এনেকুৱা থাকিবলগীয়া দিন আহে সেই দুটা চেইঞ্জ কৰি লৈছোঁ সেন্দুৰ এইটো এটা দিনত লগাওঁ আৰু এইটো আনটো দিনত লগাওঁ আৰু তাৰপিছতে এয়া মই দেখুৱালোঁ যে টাবেল এখন পাকঘৰতে যিখন হাতমোচা হয় আচলতে ভাত খাই সেইখন তাতেই মই শুকুৱাই লৈছোঁ আৰু চাহকাপ খাই এতিয়া ভাতত লাগিম দেউতাক নাই আৰু মই যোৱাবাৰ মই পিঠা এটা বনাইছিলোঁ যিটো মানে লাষ্ট ভিডিঅ' দিছোঁ তাতে কমেণ্ট কৰিছিলোঁ কি পিঠা বুলি বহুতে কমেণ্ট কৰিছিলে ভুৰ ভৰি পিঠা বুলি এটা কমেণ্টে দেখুৱালোঁ আৰু বেটাক লৈ কমেণ্ট দিছিলে যে আপোনাৰ বেটা আপোনাৰ হাজবেণ্ডৰ দৰেই সঁচাকৈ হয় বিপা চাব কমেণ্ট কৰিছিলে সি তাৰ চেহেৰাটো একদমেই দেউতাকৰ লগত মিলে আৰু এতিয়া দেখিছেনে যোৱাকালিও পাক ঘৰত মোৰ লগত লাগিছিলে মানে লাষ্টটো যিটো ভিডিঅ'ত দিছোঁ এতিয়া সি নিজেই বোলে মই আলু বেঙেনা ভাজিছিলোঁ সি নাখায় নিজৰ কাৰণে আলু কাটিছে মই ভাজি দিব লাগিব আৰু সি তাকে দেখাই আছোঁ যে আকৌ কাম কৰিবলৈ আহিছে বুলি আলুকেইটা মানে আনশ্বেপ হৈছে ইমান চাইজত মিলা নাই কাটিছে আৰু আৰু কিছুমানৰ বাকলি এৰাইছে কিছুমানৰ এৰাই নাই থাকিয়ে গৈছে তথাপিও কৰিছে আৰু আৰু এয়া হৈছে মই এইকেইদিন দেখাই আছোঁ ৰিডান বেটা থাকিলেও নাথাকিলেও সি মোৰ লগত হ'লেও উমলিবলৈ আহে মোৰ ভাল লাগে সেইকাৰণে আৰু ৰাতিপুৱাই গুচি আহে বেটাৰ লগত থাকেহি এতিয়া আমি পানী আচলতে কিনি খাওঁ আৰু পানী দিয়া মানুহজনে আমাক দি থৈ গৈছিলে এতিয়া সেই দুয়োটাই লাগি লাগি ভৰাইছে মই বোলো এইটো এটা এক্সাৰচাইজ টাইপৰ এইটো এটা কাম লগে ভাগে কৰা কিমান দূৰ পাৰে বুলি ঠেলি ঠেলি আনিলে দুয়োটাই ধুনীয়াকৈ ৰাখিছেহি আহি আৰু তাৰপিছত আমি ভাত পানী খালোঁ ভাত পানী খাই ৰেষ্ট কৰি মই এতিয়া আহিছোঁ আকৌ বেটাৰ কাৰণেও কিবা এটা বনাম আৰু লগতে মই একাপ চাহ খাই আছোঁ আৰু বেটা তললৈ তাৰ লগত খেলিব গুচি গ'ল এতিয়া মই মাতিবলৈ আহিছোঁ লগতে ইয়াত চেক কৰি আছোঁ মানে কি আমাৰ ঘৰত আমাৰ গোটেই ফ্ল'ৰটো আচলতে আমাৰ গোটেই বিল্ডিংটো এগৰাকী মহিলাই আহি মোচি দি আহি এইটোৰ দায়িত্ব মোক মালিকে দি থৈছে সেইকাৰণে মই চাই দিবহি লাগে যে ভালদৰে আচলতে চাফ চিকুণ কৰি তেওঁ গৈছেনে নাই আৰু পইচাটো ময়ে দি দিব লাগে পিছত মই সেইখিনি মানে হিচাপ নিকাচ কৰি লওঁ তাৰপিছত এতিয়া আমি অকণমান শুবলৈ আহিছোঁ ৰেষ্ট কৰিছোঁ দেউতাক আহি পোৱাহিয়ে নাছিলে খুব দিনটো অকলে অকলে থাকিলোঁ একদম মন চন বেয়া হৈ গৈছিলে যেতিয়া মানে কথা পাতিবলৈও কোনো নাথাকে অকলে অকলে থকা হয় কিবা কিবি লাগি যায় আৰু মনটো মানে সেইখিনি সময়ত কাৰণ ঘৰৰ পৰা ইমান দূৰত পৰিয়ালৰ মানুহখিনিও নাথাকে আৰু মোবাইলটোকে লৈ লৈনো কিমান থাকিম তাৰপিছতে আমি যিহেতুকে আগবেলাতেই ভাত খাইছিলোঁ বেটাই ময়ে আৰু ভাজি ভাতে খাইছিলোঁ অকণ অকণ খাইছিলোঁ মাজত একাপ চাহ খালোঁ এতিয়া বেটাক মেগী বনাই দিছোঁ আৰু মই খাব লৈছোঁ সান্দহগুৰি আৰু এই সান্দহ গুড়িখিনি মোক মাঘ বিহুতে হাহুমাই দি পঠোৱা আৰু এতিয়ালৈকে আছে তাতে অকণমান অকণমান গাখীৰ দি মাজে মাজে খাই থাকোঁ কিন্তু বেছিকৈ নাখাওঁ কিয় নাজানো সান্দহগুৰি খালে মোৰ গেছ ফৰ্ম হয় বহুত বেছি যদি খাওঁ মানে বা ৰেগুলাৰ খাওঁ সেয়ে বহুত দিনৰ মূৰত খাইছোঁ আজি আৰু সঁচাকৈ খাবলৈ ভাল লাগে যেনেকুৱাই আমাৰ অসমীয়া জলপানবিলাক হওক মুড়ি চিৰা বা সান্দহগুৰি হওক পিঠাগুড়ি হওক আচলতে ভালেই পাওঁ কোমল চাউল ভজা চাউলৰ কথাটো মানে নকৈ নোৱাৰিছোঁৱেই তাৰপিছত দেউতাক যিহেতুকে আহি পোৱাই নাছিলোঁ আমি দুয়োটাই সোমাই সোমাই আমনি পাই গৈছিলোঁ সেই অকণমান ওলাই যাওঁ বুলি ভাবিলোঁ আকৌ ইয়ে আছিলে তাক আকৌ ঘৰত থৈ যাব লাগিব তাৰপিছতে আমি এখন আচলতে বেকাৰীলৈ আহিলোঁ তাতে বেটাই খালে ইয়াৰ পেষ্ট্ৰী ময়ো অকণমান টেষ্ট কৰি দিলোঁ মই বেছিকৈ নাখাওঁ সেই যিমানকণ তাৰপৰা টেষ্ট কৰিলোঁ সিমানেই আৰু আমি তাত থাকোঁতে দেউতাক আহিলে আমাক এতিয়া ঘৰলৈ আনিলে এয়া আছিলে আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাব